গুড মর্নিং। আজি আমাৰ এখন হোটেলত আমি দুদিন থাকিলোঁ বাৰাণসীত। আজি এতিয়া আমি ইয়াৰ পৰা গৈ আছোঁ প্ৰয়াগৰাজ। এতিয়া আমি বাৰাণসী নগৰৰ পৰা জাষ্ট বাহিৰত ওলাইছোঁ। সেই ওপৰেদি যিটো ৰাস্তা গৈছে সেইটোৱেদি আমি এতিয়া এলাহাবাদ যাম। এইটো হ'ল NS2। এইটো আমি যিপিনে গৈ আছোঁ সেইটো চাইডে চিধা গ'লে আপুনি কানপুৰ আগ্ৰা হৈ দিল্লী সোমাই যাব পাৰিব, আৰু আমাৰ উল্টা দিশত গ'লে আমি গৈ চিধা কেলকাতা যাব পাৰিম। আৰু এলাহাবাদলৈ বেছি দূৰ নাই। আহি পাইছোঁ, ইয়াৰ এখন সৰু এখন চহৰ, এনেই দেখাইছোঁ মাজে মাজে। এলাহাবাদৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। এতিয়া আমি প্ৰথম যাম ত্ৰিবেণী সংগম, প্ৰয়াগৰাজৰ ৰাস্তা। এটা কাৰণেহে মই এনেই দেখাইছোঁ ৰাস্তাটো, চাওক কিমান গছ নহয় ৰাস্তাৰ মাজে মাজে, দুই কাষে গছ। সংগম আছে তিনিখন নদীৰ মিলনস্থলী, গংগা যমুনা সৰস্বতী। এয়া আহি প্ৰয়াগৰাজত সোমালোঁ, এই ফ্লাইঅভাৰৰ ওপৰেদি গৈ আছোঁ। সংগম, ত্ৰিবেণী সংগম পইণ্ট, দোকান পোহাৰ, মানুহ ভিৰ, পিতৃপক্ষ চলি আছে বুলি কৈছে। পিতৃপক্ষত মানে পিণ্ড দান কৰিবলৈ আহে, অস্থি বিসৰ্জন দিয়ে। এইটো সংগমৰ পালোঁ, সেই সংগমৰ কাষত এইটো এটা ফৰ্ট হয় আগৰ, কিন্তু এতিয়া এইটো বন্ধ আছে। ইয়াত আৰ্মি থাকে, ইয়াৰ ভিতৰত আৰ্মি আছে। ইয়াত অহাৰ লগে লগে মই এটা বস্তু দেখিলোঁ, মানে আমাৰ এই ধৰ্মীয় অনুষ্ঠানবোৰ টকা পইচা পা এই দালালে মানে চেছ কৰি দিছে। এতিয়া প্ৰথমতে এখন আহিলোঁ, এখন নাৱলৈ অহাৰ লগে লগে তেওঁলোকে ক'লে যে 5000 লাগে। এনেকৈ লাষ্টত কমাই কমাই এতিয়া এইখন ল'লোঁ। এইখনত আমি চিংগুলকৈ লৈছোঁ, নহ'লে মানে বহুত দেৰি হ'ব। এতিয়া আমি নাও দুইটা যাম, গৈ আমি ত্ৰিবেণী সংগম দৰ্শন কৰি তাত চাই চিতি ঘূৰি আহিম। 2000 টকা দিলোঁ। এই আগত আছে ত্ৰিবেণী সংগম, আমি গৈ আছোঁ। সেইখিনি পাই লৈ পেলাই আপোনালোকক দেখাই আছোঁ। এই ঢেৰ চাইবেৰিয়ান চৰাই এইবিলাক, চাওক এই যিখিনি ফ্লেগবিলাক আছে সেইখিনিতে তিনিখনৰ সংগম হৈছে। আমি য'ত আছোঁ যি যি জেগাত, এইখন হৈছে যমুনা, আৰু মোৰ সন্মুখত ইপিনৰ পৰা আহি আছে গংগা, আৰু তলে তলে আহিছে সৰস্বতী। সৰস্বতী গুপ্ত নদী বুলি কৈছে। এতিয়া নিবৰ কাৰণে এনেকুৱা দবা এটাও কিনি লৈছোঁ পানী, কিন্তু ফ্লাইটত যে এইটো এলাউ কৰিব মই আশা কম আছে, তেওঁ লৈছোঁ আৰু এলাহ অহাৰ কাৰণে। ত্ৰিবেণী সংগমৰ পানী লৈ যাম। এয়াই হৈছে সংগম, এয়া হ'ল গিয়া সংগম। জো মেৰা সামনে হে এ গংগা নদী, আৰু মেৰা হম লোগ জহাঁ বেঠা হে ইয়ে চাইড মে এ যমুনা নদী। গংগা কা পানী ঘোলা আৰু যমুনাৰ পানী অলপ সেউজীয়া। ইয়া লগাটো কিয়া দীপক লগাও দিওঁ নে? এই চাকি জ্বলাই ল'লোঁ, চাকি এতিয়া ত্ৰিবেণী সংগম আমি তিনিটা চাকি এনেকৈ বোলে ইয়াত দিবলৈ গৈছোঁ।
ইয়াতে এতিয়া আমি তিনি গছ চাকি জ্বলালোঁ, জ্বলাই উঠাই দিছোঁ গংগা যমুনা সৰস্বতীত। আৰু আমি সকলোৰে প্ৰাৰ্থনা কৰিছোঁ, চিনাকি অচিনাকি আমাৰ ওচৰ চুবুৰীয়াকে আদি কৰি আমাৰ দেশৰ সকলো মানুহ, পৃথিৱীৰ সমস্ত মানুহ যাতে সুখে শান্তিৰে ভালে থাকে, কাৰো যাতে একো অপায় মঙল নহয়। সকলোৱে বহুত আশা লৈ ত্ৰিবেণী সংগমলৈ আহে। এতিয়া পেটৰ বিষ চলি আছে, সেয়ে পিণ্ড চিণ্ড দিবলৈ বহুত মনো হৈছে। আমি তলত নামি পেলাই আৰু গা ধোৱা নাই বা ইয়াত মূৰ চুৰ খোৱা নাই। আমি যিহেতুকে এতিয়া এজ এ টুৰিষ্ট হিচাপে ফুৰিবলৈ চাবলৈ আহিছোঁ। পিছত যেতিয়া আমাৰ সময় হ'ব, আমি তেতিয়া সময়ত নিশ্চয় আহি পেলাই ইয়াত স্নান কৰি আমাৰ কেশ বিসৰ্জন দি যাম। এতিয়া আহিলে সৰু সৰু মণি মুকুতাৰ দোকান আছে, তাকে চাবলৈ আহিছোঁ কি কি পায় চাওঁ। এতিয়া তাৰপৰা সংগমৰ পৰা ওলাই আহিলোঁ, এয়া আহি সন্মুখত এইটো ডাঙৰ হনুমান মন্দিৰ। ইয়াত মন্দিৰ মানে বহুত আৰু। এই জোতা বাদ দিলোঁ অহাৰ পৰা, কিমান খুলিব জোতা। কিন্তু এটা বস্তু ভাল লাগিছে, যিয়ে ন টাউনৰ মাজতো চব গছ, গোটেইখন গছেই গছ, মানে গছবিলাক ইয়াত কটা নাই কিন্তু দেই, খুব ধুনীয়া লাগিছে গোটেই গছ। প্ৰকাণ্ড এখন ফিল্ড, যেতিয়া ইয়াত কুম্ভ মেলা হয় ফিল্ডত বোলে মানুহ নোযোৱা হৈ থাকে, ঢেৰ মাটি খালী কৰি ৰাখিছে অকল কুম্ভ মেলাত মানুহ থাকিবলৈ বা গাড়ী চাই পাৰ্কিং কৰিবলৈ। ইউনিভাৰ্চিটি অফ এলাহাবাদ, এইটো এলাহাবাদ ইউনিভাৰ্চিটি কেম্পাছ, পুৰণা ইউনিভাৰ্চিটি। এতিয়া দুপৰীয়া খাবলৈ আহিছোঁ, ডাঙৰ আউটলেট। বৰ্তমান উপস্থিত আছোঁ আমি আনন্দ ভৱন। এয়া হ'ল নেহেৰু পৰিয়ালৰ খানদানী এইটো ঘৰ, আনন্দ বিহাৰ বুলি কয়। এতিয়া এটা মিউজিয়াম ইয়াত, মানে মতিলাল নেহেৰু, জৱাহৰলাল নেহেৰু সকলোৱে তেওঁলোকৰ ব্যৱহাৰ সামগ্ৰী ৰখা আছে, এণ্ট্ৰি ফিজ। কিন্তু ভিতৰত ফটোগ্ৰাফী এলাও নহয়, এইবাৰ বাহিৰৰ পৰা এনেই পৰিৱেশ দেখুৱাইছোঁ। খুব ধুনীয়া পৰিৱেশ, লগতে এটা তাৰকা গৃহ আছে। মোহন নে কি আহে আপুনি? বৰ্তমান আহি পাইছোঁ এটা মন্দিৰ, ভিতৰলৈ যাওঁ চাই আহোঁ কি আছে। আজি ফুৰা শেষ কৰি আমি এতিয়া হোটেল গৈ আছোঁ। আজি ৰাতিটো আমি ইয়াতে কটাম, কাইলৈ পুৱা আমি অযোধ্যালৈ যাম। অযোধ্যাত নিৰ্মাণ কৰি থকা ৰাম মন্দিৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিমান পাৰিম, আৰু তাতে ৰামলালা মন্দিৰলৈও যাম। অযোধ্যাখন কেনেধৰণে বনাইছে সেয়াও চাম, আপোনালোককো দেখাম। আজি খণ্ডটো ইমানতে সামৰিছোঁ, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ। এইবিলাক মানে নতুন ৰাম মন্দিৰত বনাবলৈ আনি থোৱা খুঁটা হয়,
ইয়াৰ পৰা যেটো বুজি পালো এই খুটাবিলাক অলৰেডি মানে কাটিং কৰি আনা হৈছে আৰু ইয়াত কোনো সিমেন্ট আৰু বালি ব্যৱহাৰ নহ'ব এবছৰ ইন্টাৰলকিং সিস্টেমত লগোৱা হ'ব।